মানে ঔষধীয় চেৰমোল কৰোঁ তহিত মই নাইন ক্লাছ পঢ়াবিলে ত' খোজ খুজ খুজ হৈ কৰি মোৰ বি গোটেই মানে আন্তৰিক ভিতৰত এনটা গোটেই ভিঅ' পচিগল যে পূৰা আকৃষ্ট হৈ মোৰ আন্তৰিক পূৰা তাৰপৰা মই যেতিয়া পঢ়া সৰলি পঢ়া মেট্ৰিক গ'লপেৰে ইণ্টাৰমিডিয়েট সৰিগা সৰিগলাপে তই এই লাইন লাগি গলি যে পাহ পৰ্বতৰে কে সবুদিন লাগি যেন গছ বুৰি যি সেইটা কেটা কৰি আমি সুদিন বঞ্চমা তো আমি এতিয়া গোটেই বজ্ৰ সংঘ মানে ইয়ে কৰি এটা জিলা স্তৰৰে মানে পাঁচটা ছটা বজ্য ধৰিকি মই কলাহি বিভিন্ন পাহাৰ চঢ়ি কৰি কন্দি বিকন্দিৰু বিভিন্ন প্ৰকাৰ ৰিয়াৰ প্ল যেনকে সম্পূৰ্ণ মানে মূলৎপাটন হৈ যাব বেছি সেইটা তাৰ চাৰা কলেকশ্যন কৰি আনিকি আমি এটি সংগ্ৰহালয় হিচাপে এটি রকিছু আও যে যদি সিডস নেই মিলা কিংবা চারা নেমিলা বরগদ যদি পাইল সেটাকে অঙ্গজ বিস্তার হিসাবে তার কলমি করি আনিকি বিভিন্ন প্রকার মানে ঔষধ আমি কলেকশন করি সেটাকে বঞ্চকর রকুচু আজ যে মন কী বাত্রে প্রধানমন্ত্রী আপনার না মন কী বা আপনার এইটা স্থান দিয়েছেন সেপরে আপনার কানে কেবে তো এটা গোটে গর্বর কথা তো আমার ভারত গোটে হোচে হরবল কন্ট্রি সেইগে ওড়িশা মাজ গোটেই হৰ্বল ষ্টেট কিন্তু আজি ওড়া চৰকাৰ যেনটা ছিশগড় মানে ডিক্লেয়াৰ কলা হৰ্বল ষ্টেট বুল কৰিছাকে বি হৰ্বল ষ্টেট হিচাপে ঘোষণা কৰিব কথা যিহেতু ওড়িশাৰে বহুত পাহাৰ পৰ্বত তারপরে গলা পরিবেশ বি বহু কিছু বর্তমান বি এবার চেষ্টা কলে বহুত কিছু বন্তি করে রক্ষি হওয়ার তথাপি নষ্ট হয়ে গেলে বি আমি চেষ্টা চলছি সে প্লান্ট প্লাট কেন তাকে সবদিন বন্ত করে রাখবা ও আমার পরপি যেটা মানে সুবিধার উপকৃত হবেন গতকে চিহ্নট করি সে নিজে প্রাকৃতিক জিনিস যেটা প্রকৃতি সৃষ্টি করছে সেটাকে সে ইয়ে করি করি। তাঁকর বিভিন্ন প্রকার অসাধ্য রোগর মানে চিকিৎসা ইয়ে বহু সহায়ক বি হয়ে পারবে